হেল্ল' গাইজ, কি খবৰ তোমালোকৰ? আশা কৰোঁ ভালেই। মই ৰিহান আৰু লৈ আহিছোঁ এটা নতুন ভিডিঅ' তোমালোকৰ বাবে। এই ভিডিঅ'টোত মই তোমালোকক ক্লাছ 7ৰ যিটো অসমীয়া ছাবজেক্টৰ চেপ্টাৰ 11 গছ ভালপোৱা ককাৰ খং, এই চেপ্টাৰটোৰ গোটেই কুৱেশ্যন এণ্ড আনচাৰ্ছ দিম। চ' ভিডিঅ'টো শেষৰলৈকে চাই থাকিবা। এই ভিডিঅ'টোত মই কুৱেশ্যন আনচাৰখিনি দিম যে তোমালোকক অলপমান সময়ো দিম মাজে মাজে যে তোমালোকে স্ক্ৰীনশ্বট মাৰি লোৱা, তাত মই ৰখি যাম, ঠিক আছে? আৰু ভিডিঅ'টো শেষৰলৈকে চাবা যাতে ভাল লাগিলে এটা লাইক কৰিব পৰা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব পৰা, আৰু নেক্সট ভিডিঅ'টো তোমালোকে সকলোতকৈ আগত পাব পৰা। চ' ষ্টাৰ্ট কৰোঁ ব'লা। এক ক নম্বৰ পাঠভিত্তিক ক্ৰিয়া, ইয়াৰে 1 নম্বৰ 2 নম্বৰ কুৱেশ্যনটো তোমালোকে নিজে কৰিবা। নিজে কৰিব এইকাৰণে দিছোঁ কাৰণ পাঠটো স্পষ্টকৈ তোমালোকে পঢ়িব পাৰিবাই, হয়, আৰু ছন্দ আৰু লয়ৰ সংগতি ৰাখি আবৃত্তি কৰিব পাৰিবা। এইটো মই কি ক'ম আৰু। এতিয়া হ'ল 3 নম্বৰ কুৱেশ্যনটোলৈ। ইয়াৰে ক নম্বৰ কুৱেশ্যনটো হ'ল, কবিতাটোত কাৰ বিয়াৰ কথা কৈছে? উত্তৰ হ'ব ৰঘুনাথৰ পুতেকৰ। খ নম্বৰ কুৱেশ্যনটো, আমলখি গছজোপা কিয় কাটিলে? উত্তৰ হ'ব আমলখি গছজোপা বিয়াৰ ৰভা দিবলৈ কাটিলে। গ নম্বৰ কুৱেশ্যনটো, কোন আহি ঘৰখন পুৰাব বুলি কোৱা হৈছে? উত্তৰ বোৱাৰী আহি ঘৰখন পুৰাবহি বুলি কোৱা হৈছে। তেনেকৈ ঘ নম্বৰ কুৱেশ্যনটোত আমাক কৈছে, সহজতে কি বস্তু ঘূৰাই নাপাব বুলি ককাই কৈছে? উত্তৰ হ'ব আমলখি গছজোপা সহজতে ঘূৰাই নাপাব বুলি ককাই কৈছে। 4 নম্বৰ কুৱেশ্যনটো হ'ল, বিয়া খাবলৈ আহি ককাৰ কিয় খং উঠিছিল? উত্তৰ হ'ব ৰভা দিবলৈকে আমলখি গছজোপা ৰঘুনাথে কটাৰ কাৰণে বিয়া খাবলৈ আহি ককাৰ খং উঠিছিল। খ নম্বৰ কুৱেশ্যনটো, বিয়া ঘৰত ককাই কিয় একো নাখালে? উত্তৰ আমলখি গছজোপা কটাৰ বাবে খং কৰি বিয়া ঘৰত ককাই একো নাখালে। গ নম্বৰ কুৱেশ্যন, খং উঠাৰ পাছতো ককাই দৰাক কি দিব বিচাৰিছিল? উত্তৰ খং উঠাৰ পাছতো ককাই দৰাক এজোলোকা আশীৰ্বাদ দিব বিচাৰিছিল। চ' 4 নম্বৰ কুৱেশ্যনখিনি ইয়াতে শেষ। 5 নম্বৰ কুৱেশ্যনটো আমাক এটা কবিতা ফাঁকি দিছে। এই কবিতা ফাঁকিটো আমি গদ্যৰ ওপৰত লিখিব লাগে। চ' মই উত্তৰটো কৈ দিছোঁ ডাইৰেক্ট। আলহী অতিথি যোৱাৰ পাছত ৰভাখন নাইকিয়া হ'ব, বোৱাৰী আহি ঘৰখন পুৰাই দিবহি। পিছে ৰঘুনাথ কোৱাচোন, সহজতে আমলখি গছজোপা আৰু ঘূৰাই পাবানে? এতিয়া হ'ল 6 নম্বৰ কুৱেশ্যনলৈ, যিটো কবিতাটোৰ মূল ভাৱ লিখিব দিছে আমাক। চ' উত্তৰ হ'ল, ৰঘুনাথে পুতেকৰ বিয়া পাতিবলৈ গৈ ৰভা পতাৰ অসুবিধাৰ কাৰণে ৰভাৰ ঠাইত অতি মূল্যৱান আমলখি গছজোপা কাটি পেলালে। এই কাণ্ড দেখি গছ ভালপোৱা ককাজনৰ খং উঠিল আৰু তেওঁ ৰঘুনাথৰ বিয়ালৈ আহি নিজৰ খং আৰু মনৰ ভাৱ ৰঘুনাথৰ আগত প্ৰকাশ কৰি কয় যে কটা আমলখি গছডাল ঘূৰাই পোৱা নাযাব। সেই কাৰণতেই ৰঘুনাথৰ পুতেকৰ বিয়াত একো নাখালে আৰু দৰাটিক আশীৰ্বাদ দি গুচি গ'ল। 7 নম্বৰ কুৱেশ্যনটো হ'ল বাক্য ৰচনা কৰা। চ' মই আনচাৰ কৈ দিছোঁ। এজোলোকা, ককাই দৰাটোক এজোলোকা আশীৰ্বাদ দিছিল। আলহী অতিথি, বিয়া সবাহত আমাৰ ঘৰখন আলহী অতিথিৰে ভৰি পৰে। আশীৰ্বাদ, বিহুত আইতাই ববিতাক আশীৰ্বাদ দিলে। সহজতে, গছ এজোপা কাটিলে সহজতে পোৱা নাযায়, ঘূৰাই। আমাৰ প্ৰয়োজনীয় বস্তুবিলাক হেৰালে সহজতে পুনৰ ঘূৰাই পোৱা নাযায়। ৰভা, দীপাংকৰে ৰভাখন দিবলৈ আম গছজোপা কাটি পেলালে। এতিয়া 8 নম্বৰ কুৱেশ্যনটো হ'ল আমাৰ ক অংশৰ লগত খ অংশ মিলোৱা। চ' মই আনচাৰ কৰি দিছোঁ তোমালোকক। ৰভাটো মিলিব কোনো অনুষ্ঠানৰ বাবে অস্থায়ীকৈ নিৰ্মাণ কৰা চালি। দৰাটোৰ লগত মিলিব বৰ, গছৰ লগত মিলিব বৃক্ষ, ঔষধৰ লগত মিলিব দৰৱ। এতিয়া ষ্টুডেণ্টছ, 9 নম্বৰটো আৰু 10 নম্বৰ কুৱেশ্যনটো ইম্পৰ্টেণ্ট নহয়, মানে তোমালোকক পৰীক্ষাত নাহে, অকল জ্ঞান সম্প্ৰসাৰণৰ বাবে দিয়া হৈছে। চ' ইয়াৰ আনচাৰ কৰিব নালাগে। 11, 12, 13 এইকেইটাও ইমান ইম্পৰ্টেণ্ট নহয়, এক্সামত নাহে। চ' তোমালোকে মাথা মাৰি লাভ নাই। এতিয়া ইয়াত যে তোমালোকৰ চেপ্টাৰটোত জানু আহা দিয়া আছে হা, এজন বিখ্যাত প্ৰকৃতিপ্ৰেমী যাদৱ পায়েঙৰ বিষয়ে দিয়া হৈছে। এইৰ বিষয়ে তোমালোকৰ এক্সামত চমু টোকা আহিব পাৰে। চ' মই যে গোলপীয়া কালাৰে চিন থৈছোঁ, সেইখিনি তোমালোকে পৰীক্ষাত লিখিলেই হ'ব, যদি পৰীক্ষাত তোমালোকক যাদৱ পায়েঙৰ বিষয়ে চমু টোকা সোধে। ইয়াৰ উপৰিও যাদৱ পায়েঙৰ বিষয়ে সৰু সৰু প্ৰশ্ন আহিব পাৰে, হয়, যেনেকৈ মই এক্সাম্পল দি আছোঁ ৰ'বা। যেনেকৈ ইয়াৰ পৰা আহিব পাৰে, যাদৱ পায়েং পদ্মশ্ৰী সন্মানেৰে কেতিয়া সন্মানিত হৈছে,
হয় তেনেকুৱা মানে সৰু সৰু কুৱেশ্যন আহিব পাৰে চ' তোমালোকে চাই ল'বা মই মানে গুলপীয়া আখৰেৰে মানে কালাৰে যিবোৰ চিন দিছোঁ সেইবোৰ ইম্পৰ্টেণ্ট হয় ঠিক আছে এতিয়া 100 নম্বৰ পৰিৱেশ সংৰক্ষণৰ বাবে উদযাপন কৰা দিৱস ইয়াত তোমালোকে মনত ৰাখিবলগীয়া কথা এইখিনিয়ে যে বিশ্ব বন দিৱস 21 মাৰ্চ তাৰিখে পালন কৰা হয় বাকী এইবোৰ যি লেখা আছে এইবোৰ চাব নালাগে নেক্সট ধৰিত্ৰী দিৱস 22 এপ্ৰিল তাৰিখে পালন কৰা হয় বিশ্ব পৰিৱেশ দিৱস 5 জুন তাৰিখে পালন কৰা হয় মানে মুঠতে তোমালোকে কোনটো দিৱস কিমান তাৰিখে পালন কৰা হয় সেইটো মনত ৰাখিবা বাকী এইবোৰ চাব নালাগে এইবোৰ ঠিক আছে এইবোৰ পৰীক্ষাত আহিব পাৰে মানে কোনটো দিৱস কেতিয়া পালন কৰা হয় এতিয়া সাঠৰ ভাঙা সেইটো কোনো পৰীক্ষাত ক'ত আহিব আৰু হয় তথাপি মই আনচাৰ কৰি দিছোঁ কাৰোবাক যদি লাগে ক নম্বৰটোৰ আনচাৰ হ'ব নাৰিকল গছ আৰু খ নম্বৰটোৰ আনচাৰ হ'ব কুঁহিয়াৰ গছ এতিয়া তোমালোকৰ যে কবিতাটিৰ কবি ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া তেওঁৰ বিষয়ে চমু টোকা আহিব পাৰে চ' এইটো চাই যাবা পৰীক্ষাৰ বাবে ইম্পৰ্টেণ্ট হয় চ' চেপ্টাৰটোৰ পৰা পৰীক্ষাত কি কি কুৱেশ্যন আহিব পাৰে সকলো মই তোমালোকক কৈ দিলোঁ আৰু আনচাৰো দিলোঁ বহুতকেইটা কুৱেশ্যনৰ চ' লগ পাই আছোঁ নতুন এটা ভিডিঅ'ত তেতিয়ালৈকে বাই বাই টেক কেয়াৰ আৰু ভিডিঅ'টো লাইক কৰিব নাপাহৰিবা দেই বাই বাই